বন্ধুসকল বন্ধুসকল আপোনালোকে বাৰু জানেনে ভাৰতত সৰ্বাধিক চাকৰি দিয়া বা কৰ্ম সংস্থাপন দিয়া প্ৰতিষ্ঠানসমূহৰ সম্পৰ্কে আজি আমি জানো আহক ভাৰতত চৰকাৰী আৰু বেচৰকাৰী দহটা শিক্ষক কৰ্ম সংস্থাপন দিয়া প্ৰতিষ্ঠানৰ সম্পৰ্কে নাম্বাৰ ওৱান ভাৰতীয় সশস্ত্ৰ বাহিনী ইণ্ডিয়ান আৰ্ম ফ'ৰ্চ ইয়াত চৈধ্য লাখৰো অধিক যুৱক যুৱতী জড়িত হৈ আছে নাম্বাৰ টু ভাৰতীয় ৰেলৱে সংস্থা ইয়াত বাৰ লাখ বাৰ হাজাৰ আঠশ বিয়াশীজন মানুহ জড়িত হৈ আছে নাম্বাৰ থ্ৰী ইণ্ডিয়ান পষ্ট ইয়াত ফ'ৰ পইণ্ট ফাইভ লাখ কৰ্মচাৰী জড়িত হৈ আছে এইকেইটা হৈছে ভাৰতৰ চৰকাৰী বিভাগৰ প্ৰতিষ্ঠান বেচৰকাৰী হিচাপে নাম্বাৰ ফ'ৰ শিক্ষা আই টি কোম্পানী হ'ল টাটা অৰ্থাৎ টি চি এছ ইয়াত ন লাখৰো অধিক মানুহ কৰ্ম সংস্থাপন হৈ আছে নাম্বাৰ ফাইভ ইনফচিছ আই টি আৰু কনচাল্টিং কোম্পানী ইয়াত তিনি লাখৰো অধিক মানুহ কৰ্ম সংস্থাপিত হৈ আছে নাম্বাৰ ছিক্স ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড এই কোম্পানীটোৰ কামসমূহ হৈছে টেলিকম ছেক্টৰ জিঅ' পেট্ৰলিয়াম খুচুৰা ব্যৱসায় আদি খণ্ডত কাম কৰে ইয়াত প্ৰায় টু পইণ্ট ফাইভ লাখ কৰ্মচাৰী জড়িত হৈ আছে নম্বৰ ছেভেন উইপ্ৰ' আই টি বি পি অ' খণ্ডৰ প্ৰতিষ্ঠান এই প্ৰতিষ্ঠানে দুই লাখ একত্ৰিছ হাজাৰ লোকক কৰ্মসংস্থাপন প্ৰদান কৰে নাম্বাৰ এইট ষ্টেট বেংক অৱ ইণ্ডিয়া এছ বি আই ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজহুৱা বেংক ইয়াত টু পইণ্ট ফাইভ লাখ কৰ্মচাৰী জড়িত হৈ আছে নম্বৰ নাইন এইচ চি এল টেকন'লজিছ ই আই টি আৰু ছফ্টৱেৰ খণ্ডৰ কাম কৰে ইয়াত দুই লাখ কৰ্মচাৰী জড়িত হৈ আছে নাম্বাৰ টেন লাৰ চেণ্টাৰব অৰ্থাৎ এল এম পি ইঞ্জিনিয়াৰিং নিৰ্মাণ আৰু প্ৰযুক্তি খণ্ডত ই কাম কৰে ইয়াত প্ৰায় ওৱান পইণ্ট ফাইভ লাখ কৰ্মচাৰী জড়িত হৈ আছে এই দহটা আছিল ভাৰতৰ শিক্ষক কৰ্ম সংস্থাপন প্ৰদান কৰা প্ৰতিষ্ঠান বন্ধুসকল ইয়াতে হয়তো কিছুমান লোকৰ প্ৰশ্ন হ'ব পাৰে যে আমিতো ভাৰতৰ প্ৰায় আদানীৰ কথা শুনি থাকোঁ নহয় জানো এটা বৃহৎ উদ্যোগপতি বুলি আমি আদানী সম্পৰ্কে জানো কিন্তু এই শিক্ষক দহটা কোম্পানীৰ ভিতৰত আদানীৰ নামটো কিয় নাহিল বাৰু আচলতে আদানী গ্ৰুপত মাত্ৰ ফৰ্টি ছিক্স থাউজেণ্ডহে কৰ্মচাৰী জড়িত হৈ আছে অন্যহাতে চেইন অফ কপাৰেটিভ ছ'চাইটিৰ ক্ষেত্ৰত যদি আমি চাওঁ তেন্তে আমোল আমূলেই হ'ব একমাত্ৰ শিক্ষক কৰ্ম সংস্থাপন দিয়া প্ৰতিষ্ঠান ই ভাৰতীয় সেনা ভাৰতীয় ৰেলৱে কৰ্মচাৰীতকৈও বহু ওপৰত ভাৰতত আমূল দুগ্ধ উৎপাদক বিতৰণ কৰ্মচাৰী অফলাইন অনলাইন চেনেলৰ সৈতে জড়িত লাখ লাখজন জড়িত হৈ আছে ইয়াত যি অপ্ৰত্যক্ষভাৱে কাম কৰে সেয়েহে অপ্ৰত্যক্ষভাৱে কাম কৰাৰ বাবে অফিচিয়েলভাৱে এই শিক্ষস্থানত নাম অন্তৰ্ভুক্ত কৰা হোৱা নাই ভাৰতত আমূলত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে প্ৰায় ছয়ত্ৰিছ লাখ অৰ্থাৎ থাৰ্টি ছিক্স লাখৰো অধিক মানুহে দুগ্ধ উৎপাদন কৰি বিতৰণ কৰি কৰ্ম সংস্থাপিত হৈ আছে ধন্যবাদ বন্ধুসকল ভিডিওটি সম্পূর্ণ শেষ বাবে যদি তথ্যখিনি জানি উপকৃত হয়েছে তেনে আনে জানলেও ভিডিওটি শেয়ার করে দিব আর আপনি যদি আমার ইউটিউব চ্যানেলটি সাবস্ক্রাইব করা নাই তেনে প্লিজ ইউটিউব চ্যানেলটি সাবস্ক্রাইব করে দিব আর যদি আপনি আমার ফেসবুক পেজট চাই আছে তেনে প্লিজ আমাৰ ফেসবুক পেজটা ফলো করে দিব ধন্যবাদ লগ পাম অন্য তথ্য ভিডিও